অনুরোধ জনাইছো 2023 বৰ্ষৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেক গৰাকী জনসাধাৰণৰ বাবে দুটা কৈ খুবেই গুৰুত্বপূৰ্ণ খবৰ 2023 বৰ্ষৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ বাবে কেৱল এটা ভাল খবৰ আছে এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ বিশ্ব স্বাস্থ্য সংস্থাৰ সতৰ্কবাণী দ্ৰুতগতিত বৃদ্ধি পাইছে এবাৰ XBB.1.5ৰ সংক্ৰমণ অমিক্ৰন সাব ভেৰিয়েণ্টে XBB.1.5 সৃষ্টি কৰিছে বিশ্বজুৰি সংক্ৰাম আৰু বিশ্বৰ 25খন দেশত ধৰা পৰিছে কৰোনাৰ এই নতুন ৰূপ ভাৰততো ধৰা পৰিছে এই ভেৰিয়েণ্ট আৰু ভাৰতত 7জনকৈ লোকৰ দেহত পৰিছে XBB.1.5ৰ সংক্ৰমণ ছত্তীশগড় তেলেংগানা গুজৰাট কৰ্ণাটক আৰু ৰাজস্থানৰ লোকৰ দেহত ধৰা পৰিছে এই নতুন ভেৰিয়েণ্ট আৰু বিগত 24 ঘণ্টাত ভাৰতত 214 জনকৈ লোক আক্ৰান্ত হৈছে এইবাৰ কৰোনাত আৰু বৰ্তমান ভাৰতত 2509 জনকৈ লোক সক্ৰিয়ভাৱে আক্ৰান্ত কভিডত আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ এইবাৰ সতৰ্কবাণী দ্ৰুতগতিত বৃদ্ধি পাই আছে XBB.1.5ৰ সংক্ৰমণ দ্বিতীয় নম্বৰ খবৰটো হৈছে 2023 বৰ্ষৰ মেট্ৰিক হাই ছেকেণ্ডেৰী ছাত্ৰ ছাত্ৰীৰ বাবে এটা সুখবৰ 2023 বৰ্ষৰ মেট্ৰিক হাই ছেকেণ্ডেৰী ছাত্ৰ ছাত্ৰীৰ বাবে 99% কমন প্ৰশ্ন উত্তৰ যুগুত কৰা হয় এটা ফেচবুক পেজৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাই লোৱা এইকেইটা হৈছে MCQ প্ৰশ্ন উত্তৰ যিকোনো ছাবজেক্টৰ MCQ প্ৰশ্ন উত্তৰসমূহ পাবলৈ তোমালোকে ৱৰ্ল্ড টিপছ মিডিয়া যিটো ফেচবুক পেজ তোমালোকে চাৰ্চ কৰিব ফ'ল' কৰা তাৰপিছত তোমালোকে এইসমূহ প্ৰশ্ন PDF আকাৰত তোমালোকে লাভ কৰিবা গতিকে ছাত্ৰ ছাত্ৰীসকল কেনেকৈ তোমালোকে এই প্ৰশ্নসমূহ লাভ কৰিবা 100% কমন নিশ্চয় তোমালোকে এইকেইটাৰ পৰা তোমালোকে কমন কৰিব গতিকে তোমালোকে কেনেকৈ তোমালোকে ফ'ল' কৰিবা কেনেকৈ চাৰ্চ কৰিবা মোৰ ডিচক্ৰিপশ্যনত লিংক আছে তোমালোকে চাই লোৱা ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰথমতে ফেচবুকত যাবা যোৱাৰ পিছত তোমালোকে ৱৰ্ল্ড টিপছ মিডিয়া বুলি চাৰ্চ কৰিবা চাৰ্চ কৰাৰ লগে লগে তোমালোকে হোম পেজত আহিবা হোম পেজত অহাৰ লগে লগে তোমালোকে অলপ তলফাৰে ডাউন কৰিবা তলফাৰে ডাউন কৰাৰ লগে লগে তোমালোকৰ অপশ্যন ভিডিঅ'ত থাকিলে তোমালোকে ডাইৰেক্ট পোষ্টত ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে তোমালোকে তলফালে ডাউন কৰিবা ইয়াত তলফালে চাবা যিমানখিনি মেট্ৰিক হাই ছেকেণ্ডেৰীৰ কমন কুৱেশ্যন আনচাৰ আছে সবিহে তোমালোকে ইয়াত PDF আকাৰে চেপ্টাৰ ৱাইজ তোমালোকে লাভ কৰি থাকিবা MCQ প্ৰশ্ন উত্তৰসমূহ তোমালোকে লাভ কৰিব গতিকে তোমালোকে এই পেজ যিটো আছে ফাৰ্ষ্টতে হোম পেজতে তোমালোকে লাইক যিটো বটন চাবা এই লাইক বটনটো লাইক কৰি তোমালোকে ফেচবুক ফ'ল' কৰি ৰাখিবা ফ'ল' কৰিলে তোমালোকে প্ৰতিদিনে পাই থাকিবা এনেধৰণৰ কমন প্ৰশ্ন উত্তৰসমূহ